নমস্কাৰ, মই দীক্ষু। পশ্চিম নলবাৰীৰ অগ্ৰণী নৃত্যানুষ্ঠান দেৱদাৰুৰ উদ্যোগত সদৌ অসম ভিত্তিত একক নৃত্য প্ৰতিযোগিতা য'তে আছা ত'তে নাচা অহা 1 জুনৰ পৰা 30 জুনলৈ অনুষ্ঠিত হ'ব। নামভৰ্তি সম্পূৰ্ণ বিনামূলীয়া আৰু বিজয়জনে লাভ কৰিব নগদ ধন, ট্ৰফি আৰু চাৰ্টিফিকেট। সবিশেষ জানিবলৈ আপোনালোকে যোগাযোগ কৰিব পাৰে 7002066339 নম্বৰত। আৰু এই প্ৰতিযোগিতাখন মই শুভ উদ্বোধন হোৱা বুলি ঘোষণা কৰিলোঁ। লগতে আশা ৰাখিছোঁ যাতে প্ৰতিযোগিতাখন সাফল্যমণ্ডিত হয়। আৰু মোৰ ফালৰ পৰা প্ৰতিযোগীসকলক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। আপুনি যদি ডেন্স ভাল পায়, আপোনাৰ ঘৰত যদি ডেন্স কৰা কোনোবা আছে বা আপোনাৰ যদি চিনাকি কোনোবা আছে ডেন্সৰ ওপৰত প্ৰতি ৰাপ থকা, তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক প্ৰথমৰ পৰা শেষলৈ। আৰু যদি ডেন্সৰ প্ৰতি আপোনাৰ কোনো নিজৰ কোনো ইণ্টাৰেষ্ট নাই, আপোনাৰ যদি ডেন্সৰ প্ৰতি ইণ্টাৰেষ্ট থকা কাৰো লগত চিনাকি নাই, তেতিয়াহ'লে এই ভিডিঅ'টো নোচোৱাই মংগল। কাৰণ ইয়াত আজিৰ এই ভিডিঅ'টোত একদম ডেন্সৰ এটা কম্পিটিশ্যনৰ ওপৰত এক ব্যতিক্ৰমী প্ৰয়াস কৰি আছে, তাৰ ওপৰত কিছু কথা আৰু সকলো পাব আজিৰ এই ভিডিঅ'টোত। স্বাগতম জানাইছোঁ আপোনাৰ আপোন চেনেল আৰ বি ভইচলৈ। তো এতিয়া একদম লকডাউনৰ সময়ত যিসকল মানে প্ৰতিযোগীয়ে ডেন্স কৰিছিল, ডেন্সৰ লগত জড়িত তেখেতসকলৰ বা তেওঁলোকে ঘৰতে এতিয়া আবদ্ধ হৈ আছে, আৰু সেই উদ্দেশ্যে পশ্চিম নলবাৰীৰ অগ্ৰণী অনুষ্ঠান দেৱদাৰুৱে আয়োজন কৰিছে য'তেই আছা তাতেই নাচা শীৰ্ষক এক অনলাইন নৃত্য প্ৰতিযোগিতা, অৰ্থাৎ অনলাইন ডেন্স কম্পিটিশ্যন। এইবছৰ তেওঁলোকৰ দ্বিতীয় বৰ্ষ তেওঁলোকৰ এই প্ৰচেষ্টা। যোৱা বছৰৰ পৰাই তেওঁলোকে কৰি আছিল আৰু এই বছৰ দ্বিতীয় বছৰৰ তেওঁলোকৰ ইতিমধ্যে 1 জুনৰ পৰা আৰম্ভ হৈছে। আপোনালোকে এটা নিৰ্দিষ্ট নম্বৰ আছে, সেই নম্বৰত কি কৰিব পাৰে, আপোনালোকে 2 মিনিটৰ ভিতৰত যিকোনো এটা গীতত ডেন্স এটা কৰি মোবাইল কেমেৰাৰে স্থিৰ কৰি, যেনেকৈ মই ভিডিঅ'টো স্থিৰ কৰি ৰাখিছোঁ, কোনো ধৰণৰ লৰচৰ নাই বা জুম আপ নকৰাকৈ ডাইৰেক্ট এনেকৈ ৰেকৰ্ডিং কৰি গান এটা বজাই, সেইটো কোনো ধৰণৰ বাধ্যবাধকতা নাই, কোনো ধৰণৰ জইন ফিজ নাই। আপোনালোকে প্ৰেৰণ কৰিব পাৰে 9859476994 হোৱাটছএপ নম্বৰত। আহক আমি কিছু কথা জানো, এই ধাৰণাটো, এই কনচেপ্টটো কিয় আহিল দেৱদাৰুৰ অধ্যক্ষ ভূপেশ প্ৰিয়মৰ মনলৈ। আৰু এইখিনিতে আপোনালোকক জনাই থওঁ যে আমি আজিৰ এই ভিডিঅ'টো কৰিছোঁ এটা নতুন কনচেপ্টত, মানে এইটো অনলাইন ভিডিঅ' কৰিছোঁ, যে আমি তাত গৈ নহয়, মই ইয়াৰ পৰা প্ৰশ্নবোৰ কৰিছোঁ, তেখেতে তাৰ পৰা উত্তৰবোৰ দিছে আৰু আমি এইখিনি লগ কৰি, যেনেকৈ কম্পিটিশ্যনটো আমি অনলাইন কৰিছোঁ, কোনেও ক'লেও কিয় যাব নালাগে, নিজৰ ঘৰত থাকি। আৰু আজিও মই আছোঁ মোৰ ঘৰৰ একদম চোতালত, একদম গোলাপজোপাৰ ওচৰতে, গতিকে আমি জানো কি কয় তেখেতে। ধন্যবাদ ৰাতুল দাক ধন্যবাদ জনাইছোঁ, কিয়নো তেখেতে এই তেখেতৰ চেনেলত আমাৰ এই বিষয়টো যে লৈছে, আমাৰ য'তে আছা ত'তে নাচা এই নৃত্য প্ৰতিযোগিতাক লৈ যিটো ভিডিঅ' বনাবলৈ গৈ আছে, আমাৰ কম্পিটিশ্যনটো বাছি লোৱাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ। আৰু আশা কৰোঁ আপোনালোকে চেনেলটো চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু ধন্যবাদ ৰাতুল দা। ৰাতুল দা সুধিছিল যে মোৰ এই ধাৰণাটো কেনেকৈ আহিল। তো মই ক'ব খুজিছোঁ যে যোৱা বছৰ যেতিয়া লকডাউন ষ্টাৰ্ট হৈছিল, তেতিয়া প্ৰসেনজিৎ দাই, আমাৰ সকলোৰে চিনাকি প্ৰসেনজিৎ দাই, লকডাউনত এখন ছুটিছবি উলিয়াইছিল। ছুটিছবিখনৰ নাম আছিল য'তে আছা ত'তে নাচা, আৰু সেইখন চাইছিলোঁ মই। তাৰে পিছত যিহেতু মানে চিটুৱেশ্যনটো খুবেই বেয়া আছিল যোৱা বছৰো, সকলো মানুহখিনি ঘৰত থাকিব লগা হৈছিল। তাৰপিছত লাহে লাহে কি হ'ল, মই মনতে ভাবিলোঁ, আমাৰ প্ৰত্যেক বছৰে আমাৰ দেৱদাৰুৰ 31 জুলাইত দেৱদাৰুৰ প্ৰতিষ্ঠা দিৱস, আৰু এই 31 জুলাইত প্ৰত্যেক বছৰে আমি উদযাপন কৰোঁ দেৱদাৰু মহোৎসৱ। তো যোৱা বছৰ যিহেতু চিটুৱেশ্যন একেবাৰে বেয়া আছিল, আমি উৎসৱটো পাতিব নোৱাৰিছিলোঁ। আৰু তেনেকৈ নোৱাৰাৰ বাবে আমি কি কৰিলোঁ, মই মনতে ভাবিলোঁ যিহেতু অনুষ্ঠানটো পাতিব নোৱাৰোৱে, যিটো মানে পাৰ্মিশ্যন নিদিব, তো মই ভাবিলোঁ যে আমাৰ নৃত্য যিখিনি নৃত্যৰ লগত জড়িত ছাত্ৰ ছাত্ৰী আছে, সেইখিনি যিহেতু ঘৰত সোমাই আছে, মনবিলাক বেয়া, এই তেওঁলোকে এটা প্লেটফৰ্ম পালে কেনেকুৱা হয়, আমি যদি এটা কম্পিটিশ্যন পাতোঁ, যোনটো কম্পিটিশ্যনত মানে সকলোৰে এটা প্লেটফৰ্মো হ'ব আৰু নিজৰ নিজৰ টেলেণ্টবোৰ শ্ব' কৰিব পাৰিব। তো তেনেকৈয়ে মই এই ডান্স কম্পিটিশ্যনটো আৰম্ভ কৰিম বুলি ভাবিছিলোঁ, আৰু যোৱা বছৰ তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ। আৰু যিহেতু ডান্স কম্পিটিশ্যনটো ঘৰৰ পৰা হ'ল,
তো তেনেকৈয়ে মই ভাবি পেলাই ভাবিলোঁ যে প্ৰসেনদাৰ নামটোৰ লগত অলপমান মিলে আমাৰ কম্পিটিশ্যনটো, সেইকাৰণে সেই নামটো প্ৰসেনদাৰ পাৰ্মিশ্যন আমাৰ লৈ পেলাই আমি নামটো য'তে আছা তাতে নাচা ৰাখিলোঁ। আৰু দেৱদাৰুৰ এই অনলাইন যি ডেন্স কম্পিটিশ্যন নৃত্য প্ৰতিযোগিতা য'তেই আছা তাতেই নাচা সম্পৰ্কত অসমৰ পৃষ্ঠ অভিনেতাসকলে কি কয় কেইজনমানৰ কিছু কথা আহকচোন আমি জানি লওঁ শুনি লওঁ তেওঁলোকৰ মুখেৰে। দেৱদাৰুৰ য'তেই আছা তাতেই নাচা সম্পৰ্কে কোৱা কথাবোৰ। বেয়া বেয়া খবৰৰ মাজত কিছুমান ভাল খবৰো আহে পৃথিৱীলৈ, আমাৰ মাজলৈ। তেনেকুৱা এটা ভাল খবৰ হ'ল পশ্চিম নলবাৰীৰ চামতা অঞ্চলৰ খবৰ। হয়, চামতা অঞ্চলৰ এটা অগ্ৰণী অনুষ্ঠান দেৱদাৰুৱে এটা সুন্দৰ কাম হাতত লৈছে। সেই সুন্দৰ কামটো হ'ল তেওঁলোকে অনলাইন এখন নৃত্য প্ৰতিযোগিতাৰ আৰম্ভণি কৰিব বিচাৰিছে। খুবেই ভাল খবৰ। যিহেতু এতিয়া কোভিডৰ সময়ত কোনো ক'তো গোট খাব নোৱাৰে, তাৰ মাজতো তেওঁলোকে অব্যাহত ৰাখিছে তেওঁলোকৰ কৰ্মসূচী অনলাইন নৃত্য প্ৰতিযোগিতা, যাৰ নাম হ'ল, যিটো অনুষ্ঠানৰ নাম হ'ল, দেৱদাৰুৱে আয়োজন কৰা অনুষ্ঠানটোৰ নাম য'তেই আছা ত'তেই নাচা। য'তেই আছা ত'তেই নাচা যাতে সফল হয় তাৰ কাৰণে আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু য'তেই আছা ত'তেই নাচা যিসকল প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব তেওঁলোকৰো আন্তৰিক ভাল লাগিছে যে পশ্চিম নলবাৰীৰ অগ্ৰণী নৃত্যানুষ্ঠান দেৱদাৰুৱে আয়োজন কৰিবলৈ ওলাইছে এখনি অনলাইন নৃত্য প্ৰতিযোগিতা যাৰ নাম হৈছে য'তে আছা ত'তে নাচা। সঁচাকৈ এটি সুন্দৰ পদক্ষেপ। গতিকে এই চেকতে অনুষ্ঠানটোৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তিকে মই মোৰ আন্তৰিক অভিনন্দন জনাইছো আৰু প্ৰত্যেকজন প্ৰতিযোগীক মই মোৰ আন্তৰিক শুভেচ্ছা জনাইছো। ধন্যবাদ। মাজলৈ আহিছো। পশ্চিম নলবাৰীৰ এটি বিশেষ আৰু অগ্ৰণী নৃত্যানুষ্ঠান হল দেৱদাৰু। মোৰ ভাতৃপ্ৰতিম ভূপেশ আৰু ভণ্টি পূৰবীৰ এখন সপোনৰ নৃত্যানুষ্ঠান। এই দেৱদাৰু অনুষ্ঠানটিৰ জৰিয়তে তেওঁলোকে সময়ে সময়ে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰি থাকে। যোৱা লকডাউনৰ সময়ত আমি সকলো মানুহ হতাশাত ভুগি থকাৰ সময়ত আমাৰ নাচ ভাল পোৱা যুৱক যুৱতীসকলৰ বাবে তেওঁলোকে এখন মঞ্চ প্ৰস্তুত কৰি দিছিল, এখনেই অনলাইন নৃত্য প্ৰতিযোগিতা পাতি, যিখন প্ৰতিযোগিতাৰ নাম আছিল যতেই আছা ততেই নাচা। এইবাৰো এই লকডাউনৰ সময়ত তেওঁলোকে সেই অনুৰূপ প্ৰচেষ্টাই কৰিছে। সেই অনলাইন প্ৰতিযোগিতাখিনি পুনৰ ঘূৰি আহিছে, যিখন প্ৰতিযোগিতাৰ নাম যতেই আছা ততেই নাচা। গতিকে এই ভিডিঅ'টিৰ যোগেৰে মই এই অনুষ্ঠানটিৰ সফলতা কামনা কৰিছো। সমূহ প্ৰতিযোগীলৈ মোৰ শুভেচ্ছা জ্ঞাপন কৰিছো। লগতে ভূপেশ, পৰবী আৰু চানবিলা দেৱদাৰুৱে আয়োজন কৰা য'তেই আছা তাতেই নাচা অনলাইন নৃত্য প্ৰতিযোগিতাখনে মই সফল হোৱাৰ কামনা কৰিছোঁ। লগতে সমূহ প্ৰতিযোগীসকললৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিহেতু এইবাৰ দ্বিতীয় বছৰৰ বাবে আয়োজন কৰিছে দেৱদাৰুৱে য'তেই আছা তাতেই নাচা অনলাইন এই ডেন্স কম্পিটিশ্যনটো, ইতিমধ্যে এটা বছৰ হৈ গ'ল, যোৱা বছৰ হৈ গৈছিল এই লকডাউনৰ সময়তে। গতিকে আমি জানিব বিচাৰিম যে যোৱা বছৰ যেতিয়া এই কম্পিটিশ্যনটো, এই প্ৰতিযোগিতাটো সফল সমাপ্তি ঘটিছিল, তেতিয়া অধ্যক্ষ হিচাপে এখেতৰ মনৰ কথা কেনেকুৱা অনুভৱ হৈছিল যেতিয়া এই অনুষ্ঠানটো সফলভাৱে সমাপ্তি হৈছিল? ৰাতুল দা, যোৱা বছৰৰ নৃত্য প্ৰতিযোগিতাৰ সফল সমাপ্তিৰ মূলতঃ কাৰণ মই এটাই বুলি ভাবোঁ, সেয়া হৈছে অভিভাৱকসকলৰ সঁহাৰি আৰু ষ্টুডেণ্টবোৰৰ সঁহাৰি। আচলতে ইয়াত আমাৰ আগতেই কৈছিলোঁ যে ইয়াত কোনো ধৰণৰ ফেক এইবিলাক নহ'ব। কিছুমানে ফেক আইডি কৰি পেলাই ফেক শ্বেয়াৰ আৰু ফেক লাইক কৰে, এইবিলাক ডাইৰেক্ট আমি ছিষ্টেমত ধৰা পৰে, আমি গম পাওঁ ডাইৰেক্ট। আমাৰ এই চিম্পল আজিকালি কিমান সুবিধা আছে গম পায় আজিকালি। গতিকে সেইকাৰণে কোনো ধৰণৰ কম্প্ৰমাইজ নহয়, আচলতে যিজনে পাব লাগে সেইজনে বিজয়ী হয়। আৰু যোৱা বছৰৰ সফলতাৰ মূৰত আঁৰত আচলতে আমাৰ দেৱদাৰুৰ ষ্টুডেণ্টখিনিৰ হাত, লগতে গোটেই অসমবাসী ৰাইজৰ যি সহায় সহযোগিতা, লগতে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ দেউতাক মাক, অভিভাৱকসকল আৰু ছাত্ৰ ছাত্ৰীসকল, আটাইখিনি পৰিব ইয়াত, গোটেইখিনি সোমাই আছে, গোটেইখিনি সহযোগ কৰাৰ কাৰণে এইটো সম্ভৱ হৈছে, যোৱা বছৰ সফল সমাপ্তি হৈছে। গতিকে আশা কৰোঁ যোৱা বছৰৰ দৰে এই বছৰো যাতে একেই সহায় সহযোগ আগবঢ়ায় অভিভাৱকসকলে আৰু ছাত্ৰ ছাত্ৰীসকলে। ৰাতুল দা,
প্ৰথম বছৰ অৰ্থাৎ যোৱা বছৰ যিহেতু এই প্ৰতিযোগিতাখন সফলভাৱে সমাপ্ত হৈছিল আৰু সেই যোৱা বছৰৰ এই জ্যোতি আছা তাতেই নাচা প্ৰতিযোগিতাত যিগৰাকী শিল্পীয়ে বিজয় সাব্যস্ত কৰিছিল অৰ্থাৎ প্ৰথম স্থান দখল কৰিছিল এতিয়া তেওঁ ক'ত কি কৰি আছে এই বিষয়ে আমাক কিছু জনাব নেকি যাৰ বাবে হয়তো এই বছৰৰ প্ৰতিযোগীখিনিয়ে এটা কি পাব মনত বহুত উৎসাহ পাব সেই কথা জানিলে আমি আপোনাৰ মুখেৰে জানিব বিচাৰিম যোৱা বছৰৰ শ্ৰেষ্ঠ প্ৰতিযোগীজনৰ কিছু কথা আপুনি জনাত আপোনাৰ হাতত থকা কি তথ্য আছে তেওঁ এতিয়া কি কৰি ক'ত কি কৰি কেনেকৈ আছে ৰাতুলদা একদম ইম্পৰ্টেণ্ট কুৱেশ্যন আপুনি কৰিছে আৰু আমি প্ৰাউড ফিল কৰোঁ যোৱা বছৰ আমাৰ ইমানেই টাফ হৈছিল কম্পিটিশ্যন ইমানেই টাফ হৈছিল আমাৰ মানে এটা টাইমত প্ৰব্লেম হৈ গৈছিল জাজমেণ্ট কেনেকৈ কৰিব যোৱা বছৰ তিনিটা জাজ আছিল আমাৰ যোৱা বছৰ জাজ তিনিটাৰ এটা টাইমত এনেকুৱা হৈ গ'ল ভূপেশ দা কি কৰোঁ একদম বৰাবৰ চব মানে একদম সূক্ষ্ম সূক্ষ্ম দৃষ্টিৰে চাব লগা হৈছে যে এইটো ভুল কৰিছে গতিকে ই মাইনাছ হ'ল এনেকুৱাভাৱে চাব লগা হৈছে বহুত টাফ হৈছে কম্পিটিশ্যন আৰু বহুত বিভিন্ন ঠাইৰ পৰা বিভিন্ন মানে বহুত টেলেণ্টেড টেলেণ্টেড পাৰফৰ্মাৰ পাৰফৰ্ম কৰিছিল যোৱা বছৰ আৰু বহুত ভাল ভাল ডেন্সাৰে পাৰফৰ্ম কৰিছিল গতিকে যোৱা বছৰ পাৰফৰ্ম যদিও বহুতজনে কৰিছিল তথাপি আমিতো এজনকৈ ৰাখিব লাগিব তো আমি জাজৰ দৃষ্টিভংগীৰে ফেচবুকত থকা লাইক শ্বেয়াৰ লগতে জাজৰ মাৰ্ক অনুসৰি যোৱা বছৰ আমাৰ উইনাৰ হৈছিল গুৱাহাটী কাহিলিপাৰাৰ গুঞ্জন সিনহাই টিকলি গতিকে আমি জনাবলৈ পাই সুখী যে বৰ্তমান সেই টিকলিজনী সকলোৱে চিনি পায় সেই টিকলিজনীক বৰ্তমান আমি আমাৰ কি আছিল ডান্স দিৱানে বৰ্তমান পাৰফৰ্ম কৰিছে সকলোৱে চাই আছে ডান্স দিৱানেত গুঞ্জন সিনহাৰ পাৰফৰ্ম সকলোৱে লক্ষ্য কৰিছে আমি ভোটিং কৰি আছোঁ আগুৱাই গৈ আছে গতিকে আশা কৰোঁ তাই তাতেও কিবা এটা সফলতা অৰ্জন কৰিব পাৰিব আমি তেতিয়া সুদীৰ্ঘ সময় সাংস্কৃতিক জগতৰ লগত জড়িত হৈ আছে যদিও বিশেষকৈ আপুনি জড়িত হৈ আছে ডেন্সৰ লগত গতিকে এই ডেন্সৰ কথা আপুনি কি ক'ব আমাৰ যিসকলৰ ল'ৰা ছোৱালীয়ে ডেন্সৰ প্ৰতি আগ্ৰহ হৈ আছে বা কিছুমানে আহিব দিয়ে কিছুমানে নিদিয়ে গতিকে তেনেকুৱা অভিভাৱকক আপোনাৰ ক'বলগীয়া কিবা আছে নেকি যে আচলতে ডেন্স কৰি পঢ়াত ক্ষতি হয় নেকি বা এনেকুৱা কিছুমান আমাৰ যি ভুল ধাৰণা আছে সেই সম্পৰ্কত আপুনি কি ক'ব শেষত ৰাতুলদা অভিভাৱকসকলৰ উদ্দেশ্যে এটাই কথা ক'ম যে বৰ্তমান যিটো ছিটুৱেশ্যন এই ছিটুৱেশ্যনটো সকলোৱে ভাবি চাওক এবাৰ যে নৃত্যশিল্পী বহুখিনি আগশাৰীৰ নৃত্যশিল্পী এই ছিটুৱেশ্যনৰ কাৰণে বহিব লগা হৈছে বহুত ডান্স স্কুল বহুত আগশাৰীৰ জনপ্ৰিয় ডান্স স্কুল বন্ধ কৰি দিব লগা হৈছে একমাত্ৰ ছিটুৱেশ্যনৰ কাৰণে গতিকে যিহেতু ছিটুৱেশ্যনটো একেবাৰে বেয়া আমাৰ মনবোৰো মানে বহুত ডাউন হৈ যায় এই এনেকুৱা ছিটুৱেশ্যনত একমাত্ৰ যদি আচলতে মন ভাল লগাব লগা মানে এটা বিষয় যদি হয় মন আমাৰ সঁচাকৈ ভাল লাগিব মই অভিভাৱকসকলক অনুৰোধ জনাম যে এনেকুৱা কম্পিটিশ্যনত আগভাগ ল'ব দিয়ক মই এইটো ক'ব নাযাওঁ যে কিছুমানে পইচা লৈ পেলাই কৰি আছে মই পইচা নোলোৱাকৈ কৰিছোঁ মই এইটো ক'ব নাযাওঁ যে পইচা নোলোৱাবিলাকত কৰক পইচা লোৱাটো কৰি চাওক কিন্তু চাই ল'ব কাৰণ আজিকালি বহুত ফেক কম্পিটিশ্যন ওলা মানে মানে প্ৰথমতে বহুত কিবাকিবি বাঘ ভালুক দেখাব পিছত শেষত মানে কোনো ধৰণৰ ৰিজাল্ট নোলায় গতিকে এটাই কথা ক'ম যে চাই লৈ পেলাই যিকোনো এনেকুৱা অনলাইন কম্পিটিশ্যনত যদি ভাল হয় তেতিয়াহ'লে আগভাগ ল'ব দিয়ক কিয়নো এনেকুৱা নাভাবিব ধৰক আমাৰ ক্ষেত্ৰতে কৈছোঁ কোনোবাই যদি ভাবে মই ফেচবুকত সিমান মোৰ চিনাকি নাই মইনো লাইক শ্বেয়াৰ কেনেকৈ পাম গতিকে নকৰোঁ দে এনেকুৱা নহয় যিহেতু ফ্ৰী জইন ফিজ কোনো ধৰণৰ নাই গতিকে এটা ভিডিঅ' দিয়াত কোনো কি ধৰণৰ আপত্তি থাকিব লাগে কোনো ধৰণৰ আপত্তি মোৰ মতে থাকিব নালাগে তো মই ভাবোঁ এনেকুৱা কম্পিটিশ্যনত আগভাগ ল'ব দিয়ক অকণমান হ'লেও সাহসকণ হ'ব আৰু কম্পিটিশ্যনত আগভাগ ল'লে কম্পিটিশ্যন কৰিলেই যে পাব লাগিব সেনেকুৱা কোনো ধৰণৰ কথা নাই এনেকৈ এটা দুটা কৰি যাওঁতে লাহে লাহে পোৱা হয় আৰু আশা কৰোঁ যিকেইটা যোৱা বছৰৰ যিকেইটা আমাৰ আগভাগ লৈছিল এই বছৰটো কৰিবই সেইকেইজনে কৰিবই কিয়নো যোৱা বছৰ আমাৰ জাজমেণ্টটো খুব ভাল জাজমেণ্ট হৈছিল আৰু যদি ক'ব যাওঁ যে এতিয়াও কিছুমান এনেকুৱা গাৰ্জেন থাকে যে নৃত্য আমি ডান্সত যাব নিদিওঁ ডান্সত গ'লে ল'ৰা ছোৱালী বেয়া হয় তো তেখেতসকলক এটাই কথা ক'ব খোজোঁ যে চাওক মই 2006ৰ পৰা
ডান্স আৰু এক্টিঙৰ লগত জড়িত। আগতে কি চাওক, ডান্স আৰু এক্টিং শিকাৰ আগত এনেকৈ কথা ক'বৰ কাৰণে, মঞ্চ এখনত উঠি কথা ক'বৰ কাৰণে, মানুহৰ লগত কথা ক'বৰ কাৰণে সেই সাহসকণো নাছিল। কিন্তু এই ডান্স আৰু এক্টিং কৰাৰ ফলত সেই সাহসকণ আহিছে। এতিয়া মঞ্চ এখনত কথা ক'ব পাৰোঁ, আপোনালোকৰ লগত কথা পাতি আছোঁ, এনেকৈ ভিডিঅ' বনাইছোঁ। তো ডান্স আৰু এক্টিং শিকিলে যে মানে থিয়েটাৰত থাকিব লাগিব, মানে অভিনেতা অভিনেত্ৰী হ'ব, এগৰাকী নৃত্যশিল্পী হ'ব, সেনেকুৱা নহয়। জীৱন ধাৰণৰ যিখিনি আমাৰ জীৱন ধাৰণ কৰা প্ৰণালী আছে, সেইখিনি আচলতে শিকিব পাৰি এই কালচাৰেলত জড়িত থাকিলে। আৰু আপোনাৰ বেলেগ যিমান বেয়া বেয়া চিন্তাধাৰা আছে, সেইবিলাকে আপোনাৰ ব্ৰেইনত এটেক কৰিব নোৱাৰে। গতিকে মই ইমান ক'ব নাযাওঁ, মই ইমান বহুত ডাঙৰ কোনো হোৱা নাই, তথাপি বৰ্তমান যিখিনি পৰিস্থিতিত আছোঁ, কোনো ধৰণৰ বেয়া চিন্তাধাৰাই এফেক্ট কৰিব পৰা নাই, আমাক ক্ৰিয়া কৰিব নোৱাৰে। পজিটিভ থিংকিঙত থকা যায়, সদায় পজিটিভ থিংকিং। আপোনাক কোনোবাই ঠাট্টা কৰিছে, কিবা কৰিছে, এইবিলাক কোনো ধৰণৰ মাথাত আপোনালোকে এইবিলাক কথাই ক্ৰিয়া কৰিব নোৱাৰে। গতিকে অভিভাৱকসকলৰ জ্ঞাতাৰ্থে এটাই কথা জনাম যে যিমান পাৰি কালচাৰেল ৰিলেটেড ৰাখক। শেষত য'তেই আছা তাতেই নাচা প্ৰতিযোগী, অৰ্থাৎ এই প্ৰতিযোগিতাখনিৰ যিখিনি নিয়ম কানুন আমাৰ দেৱদাৰুৱে বান্ধি দিছে, এই সকলোখিনি তলত পাই যাব, ডেছক্ৰিপশ্যন বক্সত মই সকলোখিনি দি দিছোঁ। হোৱাটছএপ নম্বৰৰ পৰা যি নিয়মখিনি বান্ধি দিছে, এই সকলোখিনি আচলতে কৈ দিয়াতকৈ তাত নিজে পঢ়ি চাব পাৰিব। আৰু যদি কিবা অসুবিধা হয়, আমাৰ ফোন নম্বৰো দিয়া আছে, ফোন কৰিব পাৰিব আৰু আমাৰ ইয়াত কমেণ্ট কৰি জনাব পাৰিব যদি আপোনালোকৰ কিবা অসুবিধা আছে। আমি আশা কৰোঁ এই প্ৰতিযোগিতাখনিত অসমৰ সকলো প্ৰতিযোগীয়ে, যিহেতু একদম সুবিধা কৰি দিয়া হৈছে, ঘৰত নাচি মাত্ৰ ভিডিঅ'টো পঠাই দিয়ক, নেটৰ ঘৰত নাপালে কথা নাই, বাহিৰত আহি আপুনি পঠাই দিব পাৰিব, মাত্ৰ পঠাই দিয়ক আপোনাৰ 2 মিনিটৰ এটা ডেন্স কৰি ভিডিঅ'। আৰু কেনেকৈ কি বিচাৰ কৰা হ'ব, এই সকলোবোৰ আমাৰ এই নিয়মখিনিত আছে, আপুনি নিজেই পঢ়ি চাব। আৰু আমাৰ ফেচবুক যিটো পেজ আছে দেৱদাৰু বুলি, আৰু সেই পেজৰো আমি লিংকটো তলত দি দিছোঁ, আপোনালোকে গৈ পেজটো চাৰ্চ কৰি লাইক কৰক, পেজটো ফ'ল' কৰক। আৰু তাত যদি কিবা ক'ব লগা আছে পেজটো সম্পৰ্কত, আপোনালোকে একদম মুকলিমূৰীয়াকৈ, কোনো ধৰণৰ সংকোচ নকৰাকৈ আপোনালোকে জনাব পাৰে আপোনাৰ মতামত। তো ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। লগতে এইটো জনাইছোঁ যিসকলে মোৰ ইউটিউব চেনেল আৰ বি ভইচলৈ নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু লগতে ভিডিঅ' সম্পৰ্কত যদি কিবা কমেণ্ট আছে, কমেণ্টত জনাই লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো।